আন্তৰিক শুভেচ্ছা জনাই আৰম্ভ কৰিব ওলাইছো স্বৰচিত কবিতা আবৃত্তি। কবিতাৰ শিৰোনাম প্ৰেমত পৰিলো। মই হেনো তৃষ্ণাটোৰ মৰুভূমি, তোমাকে বিচাৰি ফুৰো কেকটাছৰ মাজতো। পৰ্বতৰ শুকুলা টিঙত কেতিয়াবা অজান ঠিকনাত, আন কেতিয়াবা জীৱন নৈৰ গাঁথত। সোণৰ কাৰেং গঢ়াৰ অভূতপূৰ্ব সপোন ৰচিছো। প্ৰতিক্ষণ প্ৰতিপল তুমি মই যেন লাগে, আহিবা জানো এবাৰ। শুকুলা মেঘৰ আৰেদি একেথৰে ৰং চাই হৃদয়ৰ আচ্ছাদন ফালি। সীমাহীন মৰমৰ সাগৰত ডুবাই ৰাখিম, তৰংগৰ তালে তালে প্ৰেম নিবেদন কৰি নৌকাহীন যাত্ৰী হৈ। নিৰৱধি সময়ৰ বুকুত তুমিয়েই হবানে লগৰী, নিৰ্মল প্ৰেমানুভূতিৰে বিচাৰো মাতো তোমাক। এমুঠি প্ৰেমৰ বীজ সিঁচি আহ্লাদিত হৈ পৰো, হৃদয়ৰ সেউজ দলিচা মেলি ৰৈ আছো তাহানিৰে পৰা তোমাৰ আগমনৰ। হাতে হাত ধৰি নীলিম আকাশ চাবলৈ, তোমাৰ পৰশত প্ৰাণ পাই উঠে প্ৰতিটো কৰ্ম। সৃষ্টি হয় অনেক কবিতাৰ, এই যে তোমাৰ ৰোমান্টিক হাঁহিটি কল্পনা ৰাজ্যত সৃষ্টি কৰে খলকনিৰ। নৱশকতিৰে নতুনকৈ ভাবিবলৈ শিকায়। সঁচাই তুমি মন্দাকিনী, তুমি নিহাৰিকা, অনামিকা তুমি জীৱন লগৰী। আন এটি কবিতাৰ শিৰোনাম নদী আৰু নাৰী। আপোন পথত প্ৰবহমান যোদ্ধাৰ দৰে আগুৱাই, ভাগা ভিগিনী নেওচি সহ্য কৰে অনেক। কণ্টকময় পথেৰে কিম্বা সিধা পথেৰে আৱৰ্জনা পৰিষ্কাৰ কৰি নিকা কৰে জগত, শীতল কৰে হবকে। নাৰী নৌৰী লেখীয়া কঢ়িয়াই লৈ ফুৰে মৃত্যু সমবেদনা। বসুন্ধৰা হৈ আঁকোৱালি লৈ ধৈৰ্য আৰু সহ্যৰ প্ৰতীক। নিৰলে নিতালে কত স্বাদ উপভোগ কৰে নিতৌ। হৈছে প্ৰদূষিত কত নদী, নিৰ্যাতিত হৈছে অবলা নাৰী নিষ্ঠুৰ মনুষ্যৰ কবলত। নদীয়ে কেতিয়াবা ৰাগিনী সুৰত কৰে ক্ৰন্দন, কুলু কুলু ধ্বনিৰে হয়তো গাই বেদনাৰ গান। নিৰ্যাতিত নাৰীৰ নয়নত আছে সাগৰ সম চকুলো, অযুত কৰুণ সাধু কথা। দৰিদ্ৰাৰ প্ৰতিটো পাল চকুলোৱে কয় অনেক কথা, বুজাব বিচাৰে অনেক কিছু। সভ্যতাৰ ইতিহাসে বহন কৰে ইংগিত দুয়োৰে। নদী আৰু নাৰী একেটা সোণালী সাঁকোৰ বন্ধন। মুদ্ৰাৰ ইপিটি সিপিটি গঢ় দিয়ে সভ্যতা লাঞ্ছিত বঞ্চিত হৈও। নাৰী তুমি অনন্য, তুমি অবলা, তুমি বীৰাংগনা, তুমি বলিষ্ঠ কণ্ঠৰ গৰাকী। অতল ৰেখা সৃষ্টিৰ ধাৰা, উত্থান পতনৰ আধাৰ। বিজয়ৰ পতাকা উৰুৱাই গঢ়িব পাৰা শান্তিৰ বসুন্ধৰা, আনিব পাৰা সফলতা। পণ কৰো হবে মিলি নদী আৰু নাৰীক, ভাল পাওঁ প্ৰাণ তাকি। সুৰক্ষিত কৰো স্বাভিমান দুয়োৰে। ধন্যবাদ।